আকৌ এবাৰ স্বাগতম জনাইছো কেএছকে এডুকেৰ চেনেলটোলৈ। আজি মই আপোনালোকৰ বাবে ত্ৰিভুজৰ কনচেপ্ট লৈ আহিছো, একেবাৰে বেছিক কনচেপ্ট, যেনেকে ত্ৰিভুজ কি হয়, ত্ৰিভুজৰ প্ৰকাৰ কি হয়, এই গোটেইবোৰ বস্তু আপোনালোকে জানিব পাৰিব এই ভিডিঅ'টোত। আপোনালোকে যদি ত্ৰিভুজৰ বিষয়ে নাজানে তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাব। আৰু আপোনালোক যদি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বিগত দিনত আহিবলগীয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে চাই আছে কেএছকে এডুকেৰ। গতিকে প্ৰথমতে আহোঁ যে ত্ৰিভুজ কি হয়। ত্ৰিভুজ হৈছে তিনিডাল ৰেখাখণ্ডৰ দ্বাৰা গঠন হোৱা বন্ধ আকৃতিবোৰক ত্ৰিভুজ বুলি কোৱা হয়। কি বুলি কৈছে? তিনিডাল ৰেখাখণ্ডৰ দ্বাৰা গঠন হোৱা বন্ধ আকৃতিবোৰক ত্ৰিভুজ বুলি কোৱা হয়। যেনেকৈ আমাৰ ইয়াতে তিনিডাল এনেকুৱাকৈ ৰেখাখণ্ড আছে, ধৰি লোৱা যে এই তিনিডাল ৰেখাখণ্ডুৱে গঠন কৰা বন্ধ আকৃতিৰ হ'ব লাগিব। যেনেকৈ এনেকুৱাকৈ হ'ব লাগিব, বন্ধ আকৃতিৰ হ'ব লাগিব, খোলা আকৃতিৰ হ'লে নহ'ব। বন্ধ আকৃতিৰ হ'লেহে আমি কি বুলি ক'ম? ত্ৰিভুজ বুলি ক'ম। গঠনটো যেনেকুৱা তেনেকুৱা হ'ব পাৰে, মুঠতে কি হ'ব লাগে, আমাৰ বন্ধ হ'ব লাগে। এনেকুৱাও হ'ব পাৰে, এনেকুৱাও হ'ব পাৰে, বা কি হ'ব পাৰে, এনেকুৱাও হ'ব পাৰে। মুঠতে কি হ'ব লাগে? তিনিডাল ৰেখাখণ্ডৰ দ্বাৰা গঠন হোৱা বন্ধ আকৃতি হ'ব লাগে। এতিয়া ত্ৰিভুজ এটা লৈছোঁ আৰু ইয়াক নাম দিছোঁ এ বি চি। এতিয়া এ বি চি নাম দিয়াৰ পিছত এই যিটো বা আমাৰ কোণা কোণা যে আছে, এই বিন্দুকেইটা কি বুলি কোৱা হয়? শীৰ্ষবিন্দু বুলি কোৱা হয়। গতিকে আমাৰ শীৰ্ষবিন্দু কি কি হ'ল? এ বি আৰু চি, এইকেইটা হ'ল আমাৰ ত্ৰিভুজটোৰ শীৰ্ষবিন্দু। এতিয়া আমাৰ এটা ত্ৰিভুজ হ'বলৈ কেইডাল ৰেখাখণ্ডৰ প্ৰয়োজন হৈছিল? তিনিডাল ৰেখাখণ্ড। গতিকে এই তিনিডাল ৰেখাখণ্ডৰ নাম কি কি হয়? এ বি, এ চি আৰু বি চি। গতিকে এইকেইটাই ত্ৰিভুজটোৰ কি হ'ব? আমাৰ বাহু হ'ব। এতিয়া বাহু কি কি হ'ল? এ বি, এ চি আৰু বি চি। এই বাহুকেইটাই ত্ৰিভুজটো গঠন কৰোঁতে কেইটা কোণৰ সৃষ্টি কৰিছে বা কেইটা চুকৰ সৃষ্টি কৰিছে? তিনিটা চুকৰ সৃষ্টি কৰিছে বা তিনিটা কোণৰ সৃষ্টি কৰিছে। এইকেইটাৰ নাম হৈছে আমাৰ কি কি হয়? এ কোণ, বি কোণ আৰু চি কোণ। এইকেইটাকে কি বুলি কোৱা হয়? ত্ৰিভুজটোৰ শীৰ্ষকোণ বুলি কোৱা হয়। কি কি পালোঁ আমি? এ কোণ, বি কোণ আৰু চি কোণ। নেক্সট আমি আহিম ত্ৰিভুজৰ প্ৰকাৰত। আমি ত্ৰিভুজক বাহুৰ জোখ হিচাপে ভাগ কৰিব পাৰোঁ, মানে বাহুৰ জোখকেইটা লৈ আমি ত্ৰিভুজক ভাগ কৰিব পাৰোঁ, আৰু ত্ৰিভুজৰ কোনকেইটা জুখিও আমি কি কৰিব পাৰোঁ? ত্ৰিভুজক ভাগ কৰিব পাৰোঁ। এতিয়া আমি প্ৰথমতে চাওঁ যে বাহুৰকেইটাৰ জোখ লৈ ত্ৰিভুজক কি কি প্ৰকাৰত ভাগ কৰিব পাৰি। বাহুৰ জোখ হিচাপে প্ৰথমতে আমি ত্ৰিভুজক ভাগ কৰিব পাৰিম সমবাহু ত্ৰিভুজ, দ্বিতীয়তে বিষমবাহু ত্ৰিভুজ আৰু তৃতীয়ত সমদ্বিবাহু ত্ৰিভুজ। বাহুৰ যোগ হিচাপে আমি ত্ৰিভুজটোক তিনিটা ভাগত ভাগ কৰিব পাৰোঁ, সমবাহু ত্ৰিভুজ, বিষমবাহু ত্ৰিভুজ আৰু সমদ্বিবাহু ত্ৰিভুজ। কোণৰ যোগ হিচাপে বা কোণৰ যোগ লৈ আমি ত্ৰিভুজক আকৌ তিনিটা ভাগত ভাগ কৰিব পাৰিম, সূক্ষ্মকোণী ত্ৰিভুজ, সমকোণী ত্ৰিভুজ আৰু স্থূলকোণী ত্ৰিভুজ। ইয়াৰ পিছতে আমি চাম যে সমবাহু ত্ৰিভুজ কি হয়, বিষমবাহু ত্ৰিভুজ কি হয়, সমদ্বিবাহু ত্ৰিভুজ কি হয়, সূক্ষ্মকোণী ত্ৰিভুজ কি হয়, সমকোণী ত্ৰিভুজ কি হয়, স্থূলকোণী ত্ৰিভুজ কি হয়। এতিয়া চাওঁ যে সমবাহু ত্ৰিভুজ কি হয়। সমবাহু, সম মানে হৈছে আমাৰ সমান। কি কি সমান হ'ব লাগে? বাহুকেইটা সমান হ'ব লাগে। গতিকে এটা ত্ৰিভুজক আমি সমবাহু ত্ৰিভুজ বুলি ক'ম যেতিয়া ত্ৰিভুজটোৰ তিনিওটা বাহু সমান হ'ব। যেনেকৈ এই এ বি চি ত্ৰিভুজটোত বাহু আছিল আমাৰ এ বি, এ চি আৰু বি চি। গতিকে এই তিনিটা বাহু কি হ'ব লাগিব? সমান হ'ব লাগিব। এ বি সমান বি চি সমান এ চি, তিনিটা বাহু সমান হ'লেহে আমি এই ত্ৰিভুজটোক সমবাহু ত্ৰিভুজ বুলি ক'ম। এতিয়া বিষমবাহু ত্ৰিভুজত আহিছোঁ। এটা ত্ৰিভুজ লৈছোঁ আমি, এই ত্ৰিভুজটোৰ নাম হৈছে এ বি চি। এটা ত্ৰিভুজক বিষমবাহু ত্ৰিভুজ বুলি ক'ম। কেতিয়া বিষমবাহু ত্ৰিভুজ বুলি ক'ম? বিষম নামটো দি আছে, বিষম মানে হৈছে আমাৰ সমান নহয়। যেতিয়া ত্ৰিভুজটোৰ তিনিওটা বাহু বেলেগ বেলেগ হ'ব তেতিয়া আমি কি বুলি ক'ম? সেই ত্ৰিভুজটোক বিষমবাহু ত্ৰিভুজ বুলি ক'ম। ইয়াতে এ বি যিমান দীঘল হ'ব বা এ বি দৈৰ্ঘ্য যিমান হ'ব, এ চি দৈৰ্ঘ্য একে হ'ব নোৱাৰে,
আৰু বি চিৰ দৈৰ্ঘ্যও একে হ'ব নোৱাৰে। তিনিওডাল বাহুৰ মাপ যদি বেলেগ বেলেগ হয় তেতিয়া সেই ত্ৰিভুজটোক আমি বিষম বাহু ত্ৰিভুজ বুলি ক'ম। এতিয়া আহিল সমদ্বি বাহু ত্ৰিভুজ। সমদ্বি গতিকে কি হ'ব লাগিব, আমাৰ দুটা সমান হ'ব লাগিব। এতিয়া সমদ্বি বাহু ত্ৰিভুজ হয় যি ত্ৰিভুজৰ দুটা বাহু সমান বা দুটা বাহুৰ মান সমান, সেই ত্ৰিভুজটোক আমি কি বুলি ক'ম, সমদ্বি বাহু ত্ৰিভুজ বুলি ক'ম। এতিয়া এই চিত্ৰটোত এ বি বাহুৰ মাপ আৰু বি চি বাহুৰ মাপ সমান, এ বি বাহুৰ মাপ আৰু বি চি বাহুৰ মাপ সমান, কিন্তু এ চিৰ লগত সমান নহয়, এ চিটো বেছি দীঘল। সেইকাৰণে এই ত্ৰিভুজটোক আমি কি বুলি ক'ম, সমদ্বি বাহু ত্ৰিভুজ বুলি ক'ম। এতিয়া আহিম আমি কোণ হিচাপে ত্ৰিভুজৰ যি প্ৰকাৰ আছিল, তিনিটা প্ৰকাৰ, সূক্ষ্মকণী, সমকণী আৰু স্থূলকণী, এই বিষয়ে আমি চাম যে সূক্ষ্মকণী ত্ৰিভুজ কি হয়। সূক্ষ্ম মানে হৈছে আমাৰ 90 ডিগ্ৰীতকৈ সৰু, গতিকে যি ত্ৰিভুজৰ তিনিওটা কোণৰ মান 90 ডিগ্ৰীতকৈ সৰু হয় সেই ত্ৰিভুজক আমি সূক্ষ্মকণী ত্ৰিভুজ বুলি ক'ম। মানে সূক্ষ্মকণী ত্ৰিভুজ হ'বৰ কাৰণে কি হ'ব লাগিব, তিনিওটা কোণৰ মানেই 90 ডিগ্ৰীতকৈ সৰু হ'ব লাগিব। এতিয়া সমকণী ত্ৰিভুজ, সমকোণ মানে হৈছে মানে কি হয়, 90 ডিগ্ৰী। গতিকে এটা ত্ৰিভুজক আমি সমকোণী ত্ৰিভুজ বুলি ক'ম যেতিয়া ইয়াৰ এটা কোণৰ মান 90 ডিগ্ৰী হ'ব। এটা কোণৰ মান 90 ডিগ্ৰী হ'লেই সেই ত্ৰিভুজটোক আমি সমকোণী ত্ৰিভুজ বুলি কওঁ। ইয়াৰ পিছত আহিব স্থূলকণী ত্ৰিভুজ। স্থূল মানে হৈছে আমাৰ 90 ডিগ্ৰীতকৈ ডাঙৰ, গতিকে এটা ত্ৰিভুজক আমি স্থূলকণী ত্ৰিভুজ বুলি ক'ম যেতিয়া ইয়াৰ এটা কোণৰ মান 90 ডিগ্ৰীতকৈ বেছি কিন্তু 180 ডিগ্ৰীতকৈ কম হয়। 90 ডিগ্ৰীতকৈ বেছি হ'ব লাগিব আৰু 180 ডিগ্ৰীতকৈ কম হ'ব লাগিব। এটা কোণৰ মান দুটা কোণৰ মান হ'ব নোৱাৰে, দুটা কোণৰ মান 90 ডিগ্ৰীও হ'ব নোৱাৰে। যিকোনো এটা কোণৰ মান 90 ডিগ্ৰীতকৈ বেছি হ'লে সেই ত্ৰিভুজটোক আমি কি বুলি ক'ম, স্থূলকণী ত্ৰিভুজ বুলি ক'ম। এতিয়া আমি চাম যে ত্ৰিভুজৰ বিষয়ে মনত ৰাখিবলগীয়া কেইটামান ধৰ্ম বুলি ক'ব পাৰোঁ আমি, যে ত্ৰিভুজৰ বিষয়ে বা ত্ৰিভুজৰ কেইটামান মনত ৰাখিবলগীয়া ধৰ্ম। এক নম্বৰত আছে যিকোনো দুটা বাহুৰ মানৰ যোগফল তৃতীয় বাহুতকৈ ডাঙৰ। মানে ত্ৰিভুজ হ'বৰ কাৰণে এইকেইটা আমাৰ ধৰ্মকেইটা কি হ'ব লাগিব, মানি চলিব লাগিব। যিকোনো এটা ধৰ্ম মানি চলিলেও হয় যে কি দিছে, প্ৰথমতে ইয়াতে যিকোনো দুটা বাহুৰ মানৰ যোগফল তৃতীয় বাহুতকৈ ডাঙৰ হয়। যিহেতু আমাৰ কি আছিল, এটা ত্ৰিভুজত তিনিটা বাহু আছিল, এই তিনিটা বাহুৰ যিকোনো দুটাৰ যোগফল কি হ'ব লাগিব, তৃতীয় বাহুতকৈ ডাঙৰ হ'বই লাগিব। যদি নহয় তেতিয়াহ'লে কি নহ'ব, আমাৰ ত্ৰিভুজ গঠন নহ'ব। তিনিটা কোণৰ যোগফল কি হ'ব লাগিব, তিনিটা কোণৰ যোগফল 180 ডিগ্ৰী হ'ব লাগিব। যদি 180 ডিগ্ৰীতকৈ কম হয় বা বেছি হয় তেতিয়াও কি নহয়, আমাৰ ত্ৰিভুজ গঠন নহয়। দুটা সমান বাহুৰ বিপৰীত কোণ দুটা সমান হ'ব। ধৰি লোৱা এইটো বাহু আৰু এইটো বাহু কি হয়, আমাৰ সমান হয়। ইয়াতে নাম দি দিছোঁ মই এ বি চি, ত্ৰিভুজটোৰ নাম হৈছে এ বি চি। আৰু সমান বাহু দুটা, ধৰি লোৱা এ বি আৰু এ চি বাহু দুটা সমান হয়, তেতিয়াহ'লে ইহঁতৰ বিপৰীত কোণ দুটাও কি হ'ব, আমাৰ সমান হ'ব। এতিয়া এই এ বি, এ বি বাহুৰ বিপৰীত ফালে কি আছে, আমাৰ চি কোণ আছে, আৰু এ চি বাহুৰ বিপৰীত ফালে কি আছে, বি কোণ আছে। তেতিয়াহ'লে এই দুটা কি হ'ব, আমাৰ বি আৰু চি কোণ দুটা সমান হ'ব। শেষত আছে সমবাহু ত্ৰিভুজৰ প্ৰতিটো কোণৰ মান 60 ডিগ্ৰী। সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত কি হ'ব, আমাৰ প্ৰতিটো কোণৰ মান 60 ডিগ্ৰী হ'ব। 60 ডিগ্ৰীতকৈ বেছিও নহয়, 60 ডিগ্ৰীতকৈ কমো নহয়। এইখিনিয়ে হৈছে আমাৰ ত্ৰিভুজৰ বিষয়ে জানিবলগীয়া বেছিক কনচেপ্ট। আৰু এইখিনি জনাৰ পিছতে আমি ত্ৰিভুজৰ লগত জড়িত প্ৰশ্নবিলাক কি সমাধান কৰিব পাৰিম। আশা কৰিছোঁ আপোনালোকে ত্ৰিভুজৰ সম্বন্ধীয় কিছু কথা জানিলে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে, আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। থেংকছ ফৰ ৱাচিং।